নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। ভালনে আপোনালোকৰ? আশা কৰিছোঁ সকলোৰে ভাল। আজি চাদৰ এখন দহি বাতিবলৈ লৈছোঁ, তাকে ভাবিলোঁ আপোনালোকক দেখাওঁ। আপোনালোকে যদি ভালদৰে স্কিপ নকৰাকৈ চাই বুজিব পাৰিব। প্ৰথমে সূতাডাল চাৰিদলীয়া কৰি ডেৰ ইঞ্চিমানৰ আঁতৰে আঁতৰে ভৰাই ল'ব, আৰু কিমান সেৰেঙা দিব, কিমান ঘন দিব সেইটো নিজৰ ওপৰত কথা। সেই অনুযায়ী সূতাডাল ভৰাই ল'ব। চাৰিদলীয়া কৰি ভৰালে দুইটা পাক লগ লাগি, এতিয়া পাক দিম যিহেতু, সেইটো কাৰণে দুইটা পাক লগ লাগি আপোনাৰ আঠতলীয়া হ'ব। আৰু পাকটো কেনেকৈ দিছোঁ একদম ভালদৰে চাব তেতিয়া ধৰিব পাৰিব। মই ভালকৈ লাহে লাহে দেখাইছোঁ বুজিব পৰাকৈ। আপোনালোকে চিলোৱাটো নোৱাৰিলেও যদি দহি বতাটো নিজে কৰি ল'ব পাৰে, যথেষ্টকেইটা পইচা ৰেহাই হয়। আৰু এনেই থকা টাইমবোৰত এইবোৰ কৰি থাকিলে ভালেই লাগে, কিবা এটা নহয় কিবা এটা ব্যস্তও থকা যায়, দুটকা পইচা ৰেহাইও হয়। বাকী যোনসকলে যে বুক কৈ থাকে যে কাপোৰযোৰ কিনোতে ইমান দাম পৰা নাই, আপোনাৰ ওচৰত চিলাওঁতে বেছি দাম পৰিছে, সেইসকলক কৈছোঁ তোমালোকে শিকি লোৱা ইয়াৰ পৰা, তেতিয়া নিজে দহিটো বাতি আনিবা, কাপোৰযোৰ চিলাওঁতে কম পইচা পৰিব। ভিডিঅ'বোৰ আপোনালোকে চাইছে বাৰু, যদি চাই ভাল পাই লাইক এটা দি দিব, আৰু তেতিয়াও মই গম পাম ন ভিডিঅ'বোৰ মোৰ চাই ভাল পাইছেনে বেয়া পাইছে। বেয়া পালে বাৰু ডিছলাইকো দিব, কৈছোঁ আৰু। আৰু কমেণ্ট এটা পাৰিলে কৰি দিব আৰু। আৰু চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব। আৰু কেনেকুৱা কেনেকুৱা ভিডিঅ' আপোনালোকক দৰকাৰ হয় সেই মানে কমেণ্টো কৰিব, তেনেকুৱা মতে ভিডিঅ' মই বনাবলৈ চেষ্টা কৰিম, কেনেকুৱা ডিজাইন লাগে কি লাগে। সূতাখিনি মই নেচাৰ পৰা দিছোঁ, আৰু দলিগুলিৰ পৰাও দিব পাৰি। দলিগুলিৰ পৰা যদি দিয়ে পাকটো কৰি ল'ব, আৰু এনেকৈ দীঘলকৈ কিবা তাত লৈ লৈ পাকটো উলিয়াই ল'ব। আৰু নহ'লে নেচাৰ পৰা ল'লে যিমানকণ আপোনাৰ সূতা দৰকাৰ হয় সিমানকণ এৰুৱাই ল'ব। তাৰপিছত সূতাখিনি তাৰ ভিতৰত ভৰাই গাঁঠিটা দি লৈছোঁ। আকৌ ওপৰৰ পৰা সূতাডাল সেই আঙুলিটো তলেৰেদি আনি এক পাক দি আঙুলিটো যোনডোখৰত আছে সেইডোখৰেদি আকৌ ভৰাই দিম সূতাডাল তললৈ। ওপৰৰ পৰা তললৈ ভৰাব লাগিব, ভৰাই তেনেকৈ টানি দিলে গাঁঠিটো লাগি যাব। আৰু পূৰা গাত যিমান জোৰ আছে সিমান জোৰে একদম পূৰা টানি দিব দেই, নহ'লে খোল খাই আহিব পিছত। আৰু দহি বতা কেইবাটাৰো ভাগ আছে, এইটো ভাগ ভাল লাগে দেখিবলৈ চবতকৈ বুলি মই ভাবোঁ। আৰু বেলেগ বেলেগবোৰ বেলেগে ভাল পাব পাৰে, কিন্তু এইটো একদম প্ৰফেচনেল যোনবিলাকে মানে কাম কৰি আছে এইটো লাইনত, তেওঁলোকে প্ৰায় এইটো দহিয়ে পাতে। আৰু এটা দেখাই দিছোঁ বেলেগ এটা ছাইডৰ পৰা, বুজি যদি নাই পোৱা এইটো চালেও বুজি পাব আপোনালোকে। আৰু কেনেকুৱা পাইছে যদি মোৰ ভিডিঅ' চাই আপোনালোকে শিকিব পাৰিছে তেতিয়া মোক জনাব, আৰু যদি কিবা এটা বুজি নাই পোৱা কমেণ্ট কৰি জনাব, মই ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম। শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ। আকৌ এটা নতুন ভিডিঅ'